কৰিছিম ব্ৰহ্মপুত্ৰৰ মহিমা। তুমি এই সৃষ্টিৰ সত্তা, আমাৰ হাতৰ তলুৱাৰ ৰেখাত বোৱা। তুমি এই জীৱনৰ অলংকাৰ, বৈষম্যৰ লেখ জোখ নোহোৱা পয়া তুমি। সকলোকে লালন পালন কৰিছে তুমি। নৱৰীয়া পাৰ আৰু ভাগ্যৰ স্থপতি, আপুনি আমাৰ অস্তিত্ব, আমাৰ একমাত্ৰ সমৰ্থন। পিতৃ ব্ৰহ্মৰ মনৰ পৰাজন জীৱন্ত আশীৰ্বাদ। ব্ৰহ্মাৰ পুত্ৰই এই পৃথিৱীখনক বিস্ময়কৰ ৰঙেৰে অংকন কৰিছিল। আপুনি জীৱনৰ ছন্দবোৰক সুৰীয়া সুৰত বোৱাইছিল। আন্ধাৰ দূৰ কৰি পৃথিৱীলৈ পোহৰ আনি, আপুনি বাহু দুটা বহলকৈ মেলিলে। বিনিময়তে বিচৰা নাছিল। আপোনাৰ পবিত্ৰ আশ্ৰয়ৰ ভিতৰতে সহস্ৰ বিশ্বই বাস কৰে। ইয়াত জাতিৰ বাধা নাই, বান্ধোন নাই, ৰঙৰ প্ৰভেদ নাই। তোমাৰ মমতা আৰু মাতৃসুলভ প্ৰেম সকলোৰে লগত প্ৰতিটো মুহূৰ্ত। পৃথিৱীৰ প্ৰতিটো কণিকাত সুগন্ধি সুমাই দিলা। তুমি মৃতৰ ধাৰা, মানৱতাৰ নিস্বাৰ্থ সেৱা। আপোনাৰ জীৱনৰ পথ প্ৰদৰ্শক নীতি। সৃষ্টিৰ কল্যাণৰ বাবে আপুনি আপোনাৰ জীৱন উৎসৰ্গা কৰিছিল। নগ্ন সেই আত্মা যিয়ে পথ বিচাৰি পাইছে। তোমাৰ ঐশ্বৰিক ৰূপে ব্ৰহ্মপুত্ৰ জীৱনৰ ৰূপে। এই সুন্দৰ পৃথিৱীখন আপোনাৰ কৃপাত ফুলি উঠে। মহান ব্ৰহ্মপুত্ৰৰ মহিমা, তুমি এই সৃষ্টিৰ সত্তা। আমাৰ হাতৰ তলুৱাৰ ৰেখাডালত খোদিত হৈ থকা জীৱনৰ অলংকাৰ তুমি। কোনো প্ৰভেদ নোহোৱা কৰি সকলোকে মনন পালন কৰিলা। তুমি নৰিয়া পাৰৰ স্থপতি।
তুমি আমার